সানডে সানডে আজি মেট্রিকৰ ৰিজাল্টৰ ডেট আহি পাই গলহি গতিকে আজি দিনটোলৈকে বহুত ষ্টুডেণ্টে ৱেইট কৰি আছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে মা দেউতা সকলোৱে ৱেইট কৰি আছে গতিকে আজি সেই দিনটো পাই গলহি গতিকে তোমালোকক সকলোৰে ৰিজাল্ট বহুত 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 বেছি ধুনীয়া হওক তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম আৰু যিটো ৰিজাল্ট পাবা সেই ৰিজাল্টটো ধুনীয়াকৈ একচেপ্ট কৰিবা ঠিক আছে অ'কে তাৰপিছত আৰু এটা কথা কওঁ ৰিজাল্টৰ যিটো তোমালোকৰ খবৰ গতিকে ময়ো এই গোটেই বছৰটো জড়িত হৈ আছোঁ মেথছাছামৰ জৰিয়তে গতিকে তোমালোকে তোমালোকৰ ৰিজাল্টৰ খবৰটো মোক চিয়'ৰ জনাবা মই যিটো হোৱাটছএপ নাম্বাৰ আছে মই হোৱাটছএপৰ নাম্বাৰটো তলত মই দি দিম নাম্বাৰটো দেখা পাই আছে 7007002942261 ঠিক আছে ইয়াত হোৱাটছএপ কৰিবা মই তোমালোকক এজনে হোৱাটছএপত মোৰ যিখন মাৰ্কশ্বীটখন চেণ্ড কৰিবা ঠিক আছে অ'কে মই ফোন কৰিম কাৰণ মই আজিৰ দিনটোৰ কাৰণে ৱেইট কৰি থাকোঁ আৰু মোৰ গোটেই বছৰটোৰ ভিতৰত যেতিয়া সবচে ভাল লগা দিন হয় এই মেট্ৰিকৰ ৰিজাল্টৰ দিনটো গতিকে তোমালোকে হোৱাটছএপত মোক স্ক্ৰীনশ্বট দি থবা মই এজন এজন ষ্টুডেণ্টকে ৰাতি হ'লেও বা কেইটা বাজক মই নাজানো মই ফোন কৰিমেই ঠিক আছে গতিকে কথা পাতিম তোমালোকৰ লগত ভাল লাগিব বহুত আৰু তোমালোকে আৰু এটা কাম কৰিবা যিটো ৰিজাল্ট পাবা ৰিজাল্টটো সদায় ধুনীয়াকৈ একচেপ্ট কৰিবা যিটো পাইছা যে এনেকৈ নাভাবিবা যে আৰু হ'ব লাগিছিল কিবা এটা প্লাছ মাইনাছ সদায় থাকেই লাইফত গতিকে জীৱনত বহুত আগবাঢ়ি যাব লগা আছে গতিকে সেইটো চাবা ঠিক আছে গতিকে মই ফোনত লগ পাম তোমালোকক ঠিক আছে আৰু থেংক ইউ ছ' মাছ